খৌরভ নগরৰ এই ঘৰটোৰ প্ৰেমৰ খৌরভে সানি ধৰিছিল ৰাজ্য প্ৰেমৰ এই খৌরভত অবগাহন কৰিছিল আমাৰ সময় আৰু সমাজ কাৰণ এই ঘৰটোতেই ঘটিছিল শাশ্বত প্ৰেমৰ চিৰন্তন প্ৰকাশ এই দৰেই মুত্তমান হৈছিল প্ৰেমৰ বিমুত্তৰু 50 বছৰৰ আগৰ কথা 1968 চনত মটৰ নিউৰন ৰোগত আক্ৰান্ত হৈছিল দীপালী বৰঠাকুৰ স্নায়ুৰ জটিল ৰোগ মটৰ নিউৰন আজিও দুৰাৰোগ্য অর্ধ শতিকাৰ পূৰ্বে এই ৰোগত আক্ৰান্ত হোৱাৰ পিছতো ককিলকণ্ঠী দীপালীৰ কাষ চাপিছিল এজন যুৱক নীলপৱন বৰুৱা ইতিমধ্যেই শান্তি নিকেতনৰ ডিগ্ৰীধাৰী নীলপৱন প্ৰতিষ্ঠিত শিল্পী চৰকাৰী আৰ্ট কলেজৰ শিক্ষকতা এৰি প্ৰতিষ্ঠা কৰিছে অসম ফাইন আৰ্টছ এণ্ড ক্ৰাফ্ট ছচাইটি সেই তেতিয়াই লক্ষ্ণৌত হৈ গৈছে একক প্ৰদৰ্শনী চিৰৰোগীয়া বুলি জানিও দীপালীৰ প্ৰেমত বন্দী হ'ল এই সৃষ্টিশীল প্ৰতিভা প্ৰিয় পৰিজনৰ বুজনি সত্ত্বেও অনমনীয় স্থিতি গ্ৰহণ কৰিব দীপালীৰ পানী স্নায়ুৰ ৰোগে ইতিমধ্যেই ক্লান্ত শ্ৰান্ত কৰি তুলিছে দীপালীৰ শৰীৰ ব্যাধিৰ দৌৰাত্মত ৰুদ্ধ প্ৰায় কণ্ঠ কিন্তু ভাল পোৱাৰ ওচৰত যে এই সকলোবোৰ নজানো 1976ত বিবাহ তাৰ পিছত নিৰন্তৰ অব্যাহত থাকিল দীপালীৰ শুশ্ৰূষা যুগ্ম জীৱনে অতিক্ৰম কৰিলে 20 বছৰ ক্লান্তিহীন পৰিচৰ্যাৰ ওচৰত অক্লান্ত প্ৰেম ভাগৰি নপৰা মন নীলপৱনৰ ভাল পোৱাত উজ্বলি থাকিল দীপালীৰ সেই হাঁহি ভৰা মুখ সময় নিৰ্দয় শুকুৰবাৰে আঁতৰি গ'ল দীপালী নীল আকাশ এতিয়া মেঘাচ্ছন্ন কিন্তু আমাৰ বাবে ৰৈ গ'ল প্ৰেমৰ অনন্য স্বাক্ষৰ কবি বিপুল জ্যোতিক ধাৰ কৰি কওঁ নীলপৱনে এতিয়াৰ পৰা আঁকিব কেৱল নিসংগতা যি নিসংগতাত থাকিব শাশ্বত প্ৰেমৰ চিৰন্তন প্ৰকাশ দিগন্ত ওজা প্ৰাগ নিউজ